Waki muthon. Zote zote gali pay bola hiso. Aziz zote gali diso. Moko se buku phaliya pala hiso. Bua ke sapha ko pala hiso. Kotha ko bola hiso. Ya hop dog hiso. Buku phali pala hiso. Hey, kuri hiso. Ito mo mle kule kule na na ko kuisa. Hey, chidka. Ah, osa osa. Ah, uwa. Huh? Ihor akhay phali. Hopali no quite the south, Hopali Bondo Kubulais. You have Palibono Kubulais. A Buatu, a pretty Palka, Pamabunois, Palka, Hassia, Pamabunois, Buabu could make you a missing a bath. Came missing to the Democanes, so to add this. Apunubasitabo, Mubasidam, sir. Apunuko Bitoleza, so Buatu was set up with you. Burakta set up Kuribi. Bitoleza. Woman! Eh? Burak set up Korehi. Da Buaza. Sabuaza, sabioza. Hey, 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 pagol, hey. Pagol to eto? Ya karna mera kunubar na khada khaba lagi boma. Hey, lagay, goliya bana lagay. Pagol to. Mogazoo, more common than a big kind of a saga. Yo, the one of the solo calibalis, get a voice a lot of calibalis, some other Hondo, voice a lot of Kalana, you call Nukoliniki, head to his eyes. Ah, Tata. Hey, Mohammed is the Gadasa, got to the Gadasa, Poissaka, what does the Kihono Polipisao? Hey, sob Zegata, sec, into a con Nukoli. What is about? Keketa. Ah, oh. কোন দে আছে তাকে দিয়া মানুজন ভাল যে ভেরি গুড ভেরি গুড পিছে পজিশন থাকিব নাই হ নাইস নাইস ভাল হবা দে ওকে বাই বাই কি হ পজিশন থকা কথা কৈছে এ মাহি সোয়ালি জনি এসএসএলসি দিছে স্ট্যান্ড করিব বলে ও কি হল আপনি আকো মোর কটা ঘাড় খৰ নিমখ দি দিলেন স্যার মানে মানে স্যার When I was in HSLC candidate, in that time our study is so competitive. Well, I have to say I am very depressed. I am very pagalmoy. Akala akala kotha pati asu. Humai gusi golke sang manu tu. Sir. Palehi. Hi, ma'am. স্যার আপনি গুছি আহিল যা কিয় আপনা ফটো লেকচার শুনি থাকিব লাগিছিল মোৰ এইচএছএলসি শৰম ট্ৰেজেডিটো শুনিব লাগিছিল এবাৰ উফ ৰাম কি মানে আপোনাৰ ট্ৰেজেডি হল কক্সন এইচএছএলসি ষ্টেণ্ডাৰ্ড ট্ৰেজেডি এটা আছে আপুনি এইচএছএলসি ষ্টেণ্ড কৰিছিল নখৰিলু নহয় মেম দিস ইজ দা ম্যাটাৰ অফ স্যাক্রিফাইস মানে মানে ষ্টেণ্ডটোক মই স্যাক্রিফাইস কৰিছো তাৰ মানে মই মানে ম্যাম হৰুৰে পৰা পঢ়া শুনাত বৰ বেলেগ ধৰণৰ সুকা আছিল মানে মই আমাৰ গাঁৱৰ মানুহখিনিও মোৰ ওপৰত আশা কৰিছিল আৰু মই ষ্টেণ্ড কৰিব পাৰিলো নোৱাৰিলো হেতে এবছলিউটলি পাৰিলো হেতে ন কিন্তু মই নকৰিলো ও এ হ'ব যাওকহে এতিয়া ৰব ম্যাম মই যদি ভালকে এক্সামিনেচনটো দিলো হেতে মইটো ষ্টেণ্ড কৰিলো হেতে নকৰিলেনো কিয় এইটো মোৰ স্যাক্রিফাইসটো ছাৰ মানে ম্যাম আমি পঢ়ি থকা সময়ত আমাৰ ঘৰৰ অৱস্থাটো খুব বেয়া আছিল বহিবলে চকী এখন নাই পঢ়িবলে টেবুল নাই মুধ চেদি আকাশৰ তৰা দেখি থাকে ৰাতিৰ কথা কৈছো সেইটো সময়ত যদি মই ষ্টেণ্ড কৰিলোহেঁতেন কিমান মানুহ খবৰ ল'বলৈ আহিলেহেঁতেন ৰিপৰ্টাৰে ভিৰ কৰিলেহেঁতেন এইবিলাক মানুহক মই ক'ত বহুৱাম ক'ত খুৱাম ভাবি গুণি পেলাই এক্সামিনেশ্যনটোৱে বেয়াকে দি দিলো আৰু মই ভাবামতে ৰিজাল্টটো পালো বাৰু
সেই বছৰ মই ফেইল কৰিছোঁ। কিন্তু মই বোলো পালি হওঁ তেতিয়া। উৰাছত হুমুনিয়াহ কাঢ়িলে যে নাই আপোনাৰ দুখৰ সমভাগী হৈছো। অঁ মোৰ তেতিয়াৰ পৰা ষ্টেণ্ডৰ কথাটো শুনিলে বুকুখন ধমাহকে মাৰে। হ'ল অঁ হৈ গ'ল, যাওক কাম কৰক, যাওক। অঁ অথনি আপুনি মোক জাল নোট দি আহিছে। এনেকুৱা কি অভাৱ পাইছিলে, এনেকুৱা কিহৰ দুখত আপুনি এনেকুৱা কাম কৰিলে চা। দুইটাকে বান্ধিলে ইচ্ছা কোবাম নহয় এতিয়া। ওকে কেদা, সঁচা মিছা বিচাৰ, এতিয়া ওলাই যাব। আপুনি আকৌ তালে গ'ল যে, এবাৰটো আপুনি ফিমিছ।